আগর মানুহবিলাকে 80 90 100 110 120 বছৰ জিয়া আছিল কিন্তু আজিকালিৰ মানুহবিলাকে 50 60 বছৰতে দাড়ি চুলি পকি 60 65 বছৰত মৰিয়ে যায় এই পৃথিৱীৰ পৰা বিদায় লয় কিয় আজিকালি মানুহবিলাকে ইমান দিন জিয়াই নাথাকে জানানে ভিডিওটো শেষ হলকে চোৱাৰ পিছত আপোনালোকেও 80 90 100 বছৰ জিয়াই থাকিব সৰু কথা তাৰ কাৰণে আজিকালি মানুহবিলাক বেছি দিন জিয়াই নাথাকে সোনকালে দাড়ি চুলি পকি যায় বেছি বেক বেক নকৰি বক পক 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 নকৰি সিধে সিধি কথাটোৰ মাজত গুচি যাও কথাটোৰ মাজত গুচি যাওৰ আগতে আপোনালোক যদি মোৰ চেনেলত কোনোবা নতুন হয় তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰিব চাব আজিকালি মানুহবিলাক কিয় জিয়াই নাথাকে জানানে ইমান 80 90 100 110 120 বছৰ আজিকালিৰ মানুহবিলাকৰ মুখখনৰ কাৰণে জিয়াই নাথাকে হয় আপোনালোকে ঠিকেই শুনিছে মুখখনৰ কাৰণে আজিকালি মানুহবিলাক জিয়াই নাথাকে মানুহে নাজানেই খাব কি লাগে মানুহৰ পেটটোই কি বিচাৰে মানুহৰ ভিতৰৰ ইঞ্জিনে কি বিচাৰে মানুহে নাজানেই আল বাল থেতুৰা চাল যি পায় তাকে খায় সেইকাৰণে মানুহবিলাকৰ বয়সটো কমি আহি আছে আগৰ মানুহবিলাকে খাইছিল ঘৰত খেতি কৰা গোবৰ দি খেতি কৰা চব্জি বা এইবিলাক ধান চান চাউল তাউল এইবিলাক খাইছিল কিন্তু আজিকালি সব সাৰ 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 সাৰৰ ওপৰতে চাওমিন খাব ওলাই গ'লে আল খাব বাল খাব কিবা খাব ফাষ্টফুড খাব কল্ড ড্ৰিংকছ খাব একদম বেয়া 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 বস্তুটো হৈছে কল্ড ড্ৰিংকছ কল্ড ড্ৰিংকছে মানুহৰ বয়স আপুনি যদি 50 বছৰত ঘূৰি হ'ব লাগিছিল 100 বছৰত ঘূৰি হ'ব লাগিছিল আপোনাৰ 50 বছৰতে চাল তাল ফটোৰ বাপৰ পেলাই লৈ এই কল্ড ড্ৰিংকছে একদম মাৰাত্মক মাৰাত্মক বেয়া বস্তুটো হৈছে কল্ড ড্ৰিংকছ তাৰপিছত আমি চাওমিন খাব আল খাব বাল খাব ফ্ৰামৰ কণী খাব কিবা খাব আচলতে সেইবিলাক বস্তু মানুহৰ পেটৰ কাৰণে নহয় মানুহৰ তাৰমানে সেইবিলাক বস্তু নহয় মানুহৰ ইঞ্জিনে ছাপৰ্টে নকৰে ছাপৰ্ট নকৰাৰ কাৰণে সোনকালে মানুহবিলাক বুঢ়া হয় চুলি পকে দাড়ি পকে চুলি দাড়ি পকে মানে কি বুঢ়াই হ'ল আৰু সেই মানুহজন আৰু বেছিদিন জীয়াই নাথাকে এই পৃথিৱীত গতিকে আপোনালোকে এই পৃথিৱীত বেছিদিন জীয়াই থাকিবলৈ হ'লে নিজে খাম নিদিয়া কিবা নিদিয়া নিজে কৰা বস্তু বেছি ফাষ্টফুড বা বেছি কল্ড ড্ৰিংকছ এইবিলাক আল বাল এইগিলাখান বেছি বস্তু নাখাই কিনে নিজে মানে কি যিখিনি বস্তু দেহত উপযোগী ভাত খাব কিবা খাব সেইখিনি বস্তুহে আপোনালোকে ভাল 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 বস্তু বুলি ভাবি কিনে একদম চকমকাই জকমকাই থকা দোকানত ফাষ্টফুড আলফুড বালফুড বা চব্জি তব্জি এনেকুৱা চিকচিকীয়া হৈ থকা দেখা পায় আপোনালোকে কিনি আনি কিনে একদম পুষ্টিৰ খাদ্য বুলি আপোনালোকে গ্ৰহণ কৰে কিন্তু সেই খাদ্যটো সেই খাদ্যই আপোনাৰ জীৱনৰ আয়ুস ৰেখাডাল কমাই আনিছে সেইবিলাক খাদ্যই বিন্দাছ যাব ফাষ্টফুড খাব কল্ড ড্ৰিংকছ চাব বজাৰৰ চকমকীয়া চব্জি কিনিব আল কিনিব বাল কিনিব আনি ভাবে ধুনীয়া লাগিছে টেষ্টি কিন্তু আপুনি এইবিলাক খাই কিনে বেছিদিন এই পৃথিৱীত জীয়াই নাথাকে বেছিদিন এই পৃথিৱীৰ পোহৰ নেদেখে কিন্তু চিষ্টেমটো এনেকুৱা হৈ গৈছে ন নকৰিলে উপায় নাই সেইকাৰণে নিজৰ ঘৰৰ কাষত যিখিনি মাটি আছে যিখিনি জী আছে সেইখিনিত গোবৰেদি খেতি কৰি নিজে কৰ্ম কৰি আপোনালোকে নিজে খাব তেতিয়াহে আপোনালোকে এই পৃথিৱীত বেছিদিন জীয়াই থাকিব পাৰিব এই বজাৰৰ পৰাই অনা আল বাল বস্তু খাই যদি আপোনালোকে জীৱনটো কটাব খুজিছে তেতিয়াহ'লে আপোনাৰ জীৱনটো আধাতে সমাপ্ত হ'ব আপোনালোকে সম্পূৰ্ণ জীৱনটো উপভোগ কৰিব নাপাব নাপায়ো সাৰ সাৰ এইগিলা আমাৰ দেহাৰ কাৰণে আমি আৰু মানুহ কি লাগে মানুহ পুষ্টিকৰ খাদ্য লাগে সাৰেদি ডাঙৰ কৰা বস্তু এক ৰাতি দুই ৰাতি তিনি ৰাতি ডাঙৰ কৰা বস্তু আমি পুষ্টিকৰ খাদ্য বুলি খালে আমাৰ দেহাই জানো সেইবিলাক মানি ল'ব মনটোহে জীৱেহানে সদৰ কাৰণে মানি ল'লে কিন্তু ইঞ্জিনে মানি নলয় গতিকে আপোনালোকে সেইবিলাক বস্তু কল্ড ড্ৰিংকছটো নাখাব একদম বেয়া বস্তু চব্জি তব্জি এইগিলাখান খাওঁ বাদ দি নিমখ তেল দি ভাত খাৱা কৰক তেতিয়াহ'লে আপোনালোকে বেছিদিন জীয়াই থাকিব যদি মাছ মাংস ব্ৰইলাৰ চইলাৰ এইগিলা আল বাল এইগিলা হেৰিত ডাঙৰ হোৱা বস্তু এইগিলাখান বেজি চেজিত মেডিচিনত ডাঙৰ হোৱা বস্তু এইগিলাখান খালি কেনেকৈ জীয়াই থাকিব এই মানুহ ইমান দিন 50-80 বছৰ কেনেকৈ 80-90 বছৰ কেনেকৈ জীয়াই থাকিব সেইকাৰণে সোনকালতে মানুহবিলাকে পৃথিৱীৰ পৰা বিদায় লয় মেইন কাৰণটোৱে হৈছে মানুহৰ মুখখন আৰু খাদ্যটো যদি খাদ্যটো যদি আপোনালোকে পুষ্টিকৰ ঘৰত কৰা নিজৰ খেতিডৰাৰ বস্তু যদি আপোনালোকে খায় তেতিয়াহ'লে আপোনালোকে এই পৃথিৱীত এতিয়াও আজিও 120-100 বছৰ জীয়াই থাকিব আজিকালি সেইবিলাক বস্তুৰ কাৰণে মানুহে বেছিদিন জীয়াই নাথাকে আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে নিশ্চয় ভাল পালে ভাল পালে যদি লাইক এটা কৰিব আৰু আপোনালোকৰ কোনোবা বন্ধুবৰ্গৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব সকলোৱে পৃথিৱীত বেছিদিন জীয়াই থাকক সকলোৱে আপোন সকলোৱে মানুহে পৃথিৱীত বহুত দিন জীয়াই পৃথিৱীখন উপভোগ কৰক তাৰে কামনাৰে আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ আকৌ এনেকুৱা ধৰণৰ ভিডিঅ' এটা লৈ অহাৰ প্ৰতিশ্ৰুতিৰে মই আজি বাহত্তলৰ পৰাই বিদায় মাগিছোঁ ধন্যবাদ।